ছাত্র ছাত্রীসকল আজি মই দীঘা সমীকরণ পাঠটো পড়াম তোমালোকে ভালকে মন দিবা ঠিক আছে দীঘা সমীকরণ মানে কি দীঘা সমীকরণ হৈছে জি সমীকরণত চলকৰ সর্বোচ্চ ঘাত 2 জি সমীকরণত চলকৰ সর্বোচ্চ ঘাত 2 তেনেবিলাক সমীকরণকে কোৱা হয় দীঘা সমীকরণ উদাহরণ কেটামান চাই লিখিছো চোৱাচোন ইয়াত উদাহরণ এক নম্বৰত এক্সৰ ঘাত 2 মানে চলকৰ সর্বোচ্চ ঘাত 2 দুই নম্বৰ সমীকৰণত চলকৰ সর্বোচ্চ ঘাত 2 তিনি নম্বৰ সমীকৰণতো চলকৰ সর্বোচ্চ ঘাত 2 আৰু চাৰি নম্বৰ সমীকৰণত চলক দুবিদ আছে এক্স আৰু ৱাই দুইটাৰে যিকোনো এটাৰে চলকৰ সর্বোচ্চ ঘাত 2 গতিকে দুইতকৈ বেছি হ'ব নালাগে দুইতকৈ বেছি হ'লে এইটো ত্ৰিঘাত সমীকৰণ হ'ব তিনি হ'লে ত্ৰিঘাত কিন্তু এইখিনি হৈছে দ্বিঘাত সমীকৰণৰ উদাহৰণ আজি আমি এটা চলকৰ দ্বিঘাত সমীকৰণৰ বিষয়ে আলোচনা কৰিম গতিকে এই চাৰি নম্বৰ যিটো এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ ইকুৱেল 5 আছে এই সমীকৰণটোৰ বিষয়ে আমি ইয়াত আলোচনা নকৰোঁ ঠিক আছে এতিয়া দ্বিঘাত সমীকৰণ এটা আদৰ্শ ৰূপ বা প্ৰামাণিক ৰূপ বা আদৰ্শ ঠাঁচ হৈছে দ্বিঘাত সমীকৰণৰ আদৰ্শ ঠাঁচ বা প্ৰামাণিক ৰূপটো হৈছে এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল 0 পি কিউ স্কুৱাৰ প্লাছ কিউ আৰ পি এক্স স্কুৱাৰ প্লাছ কিউ এক্স প্লাছ আৰ ইকুৱেল 0 হ'লেও হ'ব এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল 0 য'ত এ বি চি যিকোনো বাস্তৱ সংখ্যা কিন্তু এৰ মান 0 হ'ব নোৱাৰে এ নট ইকুৱেল 0 আৰু এ বি চি হৈছে বাস্তৱ সংখ্যা তেনেকুৱা দ্বিঘাত সমীকৰণেই আমি ওপৰত লিখিছোঁ এনেকৈ এইটো চোৱা এক্স স্কুৱাৰ মাইনাছ 2x ইকুৱেল 0 5x স্কুৱাৰ মাইনাছ 3x ইকুৱেল 3 এইবিলাক চব এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল 0 এইটো হৈছে আদৰ্শ ৰূপ গতিকে আমি ইয়াক ইহঁতক আদৰ্শ ৰূপত লিখিবলৈ হ'লে গোটেই সমীকৰণটোৰ গোটেইখিনি পদ বাওঁফালে থাকিব লাগিব আৰু সোঁফালে 0 থাকিব লাগিব যেনেকৈ ধৰি লওঁ এতিয়া 5x স্কুৱাৰ মাইনাছ 3x ইকুৱেল 3 আছে 3টো আমি বাওঁফালে আনিলে মাইনাছ 3 ইকুৱেল 0 5x স্কুৱাৰ মাইনাছ 3x মাইনাছ 3 ইকুৱেল 0 কিন্তু আমাৰ আদৰ্শ সমীকৰণ আদৰ্শ ৰূপটোত প্লাছ আছে গতিকে আমি ইয়াত মাইনাছ থাকিলেও আমি প্লাছ চিন দিহে ব্যৱহাৰ কৰিম ঠিক আছে এইটো প্লাছ মাইনাছ 3 ইকুৱেল 0 এইটো হৈছে আদৰ্শ ৰূপ তেতিয়া তোমালোকে দ্বিঘাত সমীকৰণৰ বিষয়ে বুজি পালা এতিয়া এ নট ইকুৱেল 0ৰ অৰ্থ হৈছে যদি এৰ মান 0 বহুৱাই দিওঁ এ চোৱা এৰ মান যদি 0 হয় তেন্তে সমীকৰণটোত এৰ ঠাইত 0 বহালে 0 ইনটু এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল 0 অৰ্থাৎ এই গোটেই মানটো হ'ল 0 তেতিয়াহ'লে বি এক্স প্লাছ চি ইকুৱেল 0 ইয়াত এক্সৰ সর্বোচ্চ ঘাত 1 এইটো চোৱা এক্সৰ সর্বোচ্চ ঘাত 1 গতিকে ই এটা দ্বিঘাত সমীকৰণ নহয় ই ৰৈখিক সমীকৰণে হ'ব কিন্তু যদি আমি বিৰ মান 0 বহাওঁ তাৰমানে দ্বিঘাত সমীকৰণ হ'বলৈ হ'লে এক্স স্কুৱাৰ বা ৱাই স্কুৱাৰ বা পি স্কুৱাৰ কিউ স্কুৱাৰ থাকিবই লাগিব তাৰমানে চলকৰ ঘাত 2 থাকিবই লাগিব সৰ্বোচ্চ 2 আচ্ছা এতিয়া যদি আমি বিৰ ঠাইত 0 বহাওঁ তেন্তে সমীকৰণটো হ'ব এ এক্স স্কুৱাৰ প্লাছ 0 ইনটু এক্স বিৰ ঠাইত 0 বহাইছোঁ প্লাছ চি ইকুৱেল 0 তাৰপিছত এ এক্স স্কুৱাৰ প্লাছ এই 0 ইনটু এক্স মানে 0 এই পদটো নোহোৱা হৈ যাব প্লাছ চি ইকুৱেল 0 ই এটা দ্বিঘাত সমীকৰণ হয় আৰু ই হৈছে দ্বিঘাত সমীকৰণৰ বিশুদ্ধ দ্বিঘাত সমীকৰণ এতিয়া দ্বিঘাত সমীকৰণ দুটা ৰূপত থাকে এটা হৈছে বিশুদ্ধ ৰূপ এটা হৈছে মিশ্ৰ ৰূপ গতিকে ইয়াত এ এক্স স্কুৱাৰ এক্সৰ ঘাত 2 আছে কিন্তু এক্স আৰু বেলেগ ঠাইত নাই তাৰমানে চলক এটা ঠাইতে ব্যৱহাৰ হৈছে এইটো 2
গতিকে এইটো হৈছে বিশুদ্ধ রূপ। কিন্তু ইয়াত চোৱা এক্সৰ ঘাত দুই, ইয়াত এক্সৰ ঘাত এক, গতিকে এটা এটা মিহলি আছে। তাৰমানে চলক দ্বিঘাত সমীকৰণটো হয় কিন্তু ই এটা মিশ্ৰ দ্বিঘাত মিহলি হৈ আছে, গতিকে ইয়াক কয় মিশ্ৰ দ্বিঘাত সমীকৰণ। ওপৰটো হৈছে বিশুদ্ধ দ্বিঘাত সমীকৰণ।